ты носили, мост ты сама है, один нашей में सारा जहां है, रात नशीली मस्त समा है, आज नशे में सारा जहां है, हाय शराबी मौसम बहकाए, रूप तेरा मस्ताना, प्यार मेरा दीवाना, भूल कोई हमसे ना हो जाए। মজা লাগি গৈছে দেই গানটো, এনেকুৱা গানবিলাক শুনাৰ লগে লগে এই বাবুৰ মনটো একদম কিবা কিবি লাগি যায়, আগৰ ফৰ্মলৈ গুচি যাওঁ হেন লাগি যায়। আগৰ ফৰ্ম মানে তই কি ফৰ্মৰ কথা ক'ব বিচাৰিছ? অবিলাক আগৰ ফৰ্ম মানে তই বুজি পোৱা নাই নেকি? আগৰ ফৰ্ম মানে সেই ছোৱালী পাজে সদায় চ খাইছিল, সেই ফৰ্মটোলৈ গুচি যাব মন গৈছে বুলি কৈছে। তাৰমানে সকলো বস্তু যদি উভৈনদী হৈ যায় নহয়, সেইটো বেয়া বস্তু। যিহেতু উভৈনদী হৈ গৈছিল, তই যে একদম ৰখি দিলি, বৰ ভাল কাম কৰিলি। দেখনা নমস্কাৰ নমস্কাৰ, কেনেকুৱা খবৰ তোমালোকৰ? আছো দক ছাৰ। পিছে তহঁত গোটেইকেইটা আজি ইমান চিঞৰি চিঞৰি কি কথা পাতি আছিলনো? বিশেষ একো নহয় ছাৰ, বাবুৱে নিজৰ পুৰণা স্মৃতিবিলাক ৰোমন্থন কৰি আছিল। হয় নেকি? তেতিয়াহ'লে বাবু তই এটা কাম কৰ। কি কৰিব লাগিব ছাৰ? তই তোৰ জীৱনৰ এটা স্মৰণীয় দিনৰ বিষয়ে আমাক কচোন। ঠিক আছে ছাৰ, আপুনি যদি মোৰ জীৱনৰ এটা স্মৰণীয় দিনৰ বিষয়ে শুনিব বিচাৰিছে তেতিয়াহ'লে শুনক, কিন্তু মই আচলতে এইটো স্মৰণীয় দিন বুলি নেভাবো। কিয়? সেইটো আপুনি দিন বুলি ক'ব নোৱাৰে, সেইটো আপুনি মুহূৰ্ত বুলি ক'ব লাগিব, কাৰণ যোনটো মুহূৰ্তত সেই ঘটনাটো হৈছিল নহয় তেতিয়া দিন হৈ থকা নাছিল। অ, তোৰ তাৰমানে সেই স্মৰণীয় যোনটো মুহূৰ্তটো আছিল, সেই মুহূৰ্তটো ৰাতি হৈছিল? নহয় ছাৰ, ৰাতি হোৱা নাছিল। তেতিয়ালে কেতিয়া হৈছিল? তাৰ দুপৰীয়া সময়ত হৈছিল। হ'ব হ'ব, এতিয়া মোৰ মূৰটো খাই থাকিব নালাগে। কি মুহূৰ্ত আছিল সেই মুহূৰ্তটো ভালকে বুজাই পিনে ক। সেইটো আপুনি মুহূৰ্ত বুলি ক'ব নোৱাৰে। মুহূৰ্ত বুলি ক'ব নোৱাৰো, দিন বুলি ক'ব নোৱাৰো, ৰাতি বুলি ক'ব নোৱাৰো, তেতিয়ালে কা ঘটিটো হৈছিল সেইটোতো ক ভালকে। বাবু তোক মই যি প্ৰশ্ন সুধিছো তাৰ উত্তৰটোতে তোৰ জীৱনৰ এটা স্মৰণীয় মুহূৰ্তৰ বিষয়ে তোক ক'ব দিছো, তই ক। তোক মই কিবা এটা প্ৰশ্ন সুধিছো, তই উত্তৰটো কি কাৰণে দিয়? মুহূৰ্ত বুলি ক'ব নোৱাৰে, সিটো বুলি ক'ব নোৱাৰে, সিটো বুলি ক'ব নোৱাৰে, তই যি বুলি ভাবিছ তই সেইটোৱে কচোন। সমগ্ৰ গাঁওবাসীয়ে মোক সৰগজান বুলি জানিব ধৰিলে।
তেতিয়ালে সেই সৰগজান যিটো ঘটনাৰ কাৰণে গোটেই গাঁওবাসীয়ে তোমাক সৰগজান বুলি জানিব ধৰিলে সেই ঘটনাটোৱে আমাক কোৱাচোন। বহুত দিনৰ আগৰ কথা, মই সদায় এখন হোটেলত গৈ পিনে চিঙৰা খাওঁ। কি হ'ল আজি ইমান দেৰি লাগিছে যে এটা সাধাৰণ চিঙৰা আনিবলৈ ইমান দেৰি লাগিছে? অ ভাইটি ভাইটি অ ভাইটি, এই চিঙৰাটো দিওঁতে ইমান সময় লগাইছে যে তুমি। আমি যে একদম সবচে প্ৰথমতে আহিলো সেইটো কাৰণে আমাৰ টেবুলত চিঙৰা ভৰ্তি কৰি পিনে দি দিছে বাপেকে। এটা চিঙৰা মুখৰ ভিতৰত সোমোৱাই লৰাগিটা অকমান টেষ্টটো মই বেলেগ ধৰণৰ নিচিনা পাইছো অ' বাবু। কি হ'ল বাবু, তোৰ মুখৰ আকৃতিটো যে সলনি হৈ গ'ল। চিঙৰাটো বনাই হৈছে এই চাহৰ লগত লৈ আনি আছে। ভাল কথা, তেতিয়াহ'লে সোনকালে আনিবা দেই, সোনকালে আনিবা। আপুনি কওকচোন দাদা, আপুনি মোক কি কাৰণে মাতিছিল? আৰু চিঙৰা লাগে নেকি? আপুনি খালি মোক এটা কথা কওক কি আপোনালোকৰ হোটেলৰ যোনজন বুঢ়া ৰান্ধনি আছিল নহয়, তেখেত ঢুকালে নেকি? হয় তেখেত ঢুকালে, কিন্তু এইটো কথাটো বেলেগ কোনেও গম পোৱা নাছিল, আপুনি কেনেকে গম পালে? বাবুয়ে একদম ঠিক ধৰিছে দেই, ই আজি পৰা আমাৰ গাঁৱৰ হৰক যা। সেই ঘটনাটো হোৱাৰ পিছৰ পৰা গাঁৱৰ সকলোবিলাক মানুহে মোক হৰক যান বুলি জানিব ধৰিলে। হ'ব হ'ব, ঠিক আছে, আজি বাবুৰ জীৱনৰ এটা ডাঙৰ পাতনি আমি মেলিলোঁ আৰু ডাঙৰ কথা এটা গম পালোঁ। গতিকে আজি যোনটো ক্লাছটো আছে নহয়, ইমানতে সামৰণি মাৰিছোঁ আৰু তহঁতি চব এতিয়া নিজৰ ঘৰা ঘৰি যা। গাইজ, আমাৰ যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে লাইক এটা মাৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবৰ কাৰণে নেপাহৰিব। আজিলৈ আহিলোঁ, কালিলৈ লগ পোৱা পুনৰ প্ৰতিশ্ৰুতিৰে নমস্কাৰ, শুভৰাত্ৰি।